নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰায় এগেষ্ট্ৰলজি চলিউচন আৰু ৰিচাৰ্চ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছো। বন্ধুসকল, যোৱা ভিডিঅ'ত আমি বৃহস্পতি প্ৰতিকাৰৰ বিষয়ে জানিলো, আহক এইবাৰ আমি জানিম সূৰ্য দেৱতাৰ প্ৰতিকাৰ কি কৰা উচিত হয়। চাওক, চলাৰ প্লেনেটৰ আটাইতকৈ ডাঙৰ নক্ষত্ৰ, যিটো নক্ষত্ৰ বুলি কোৱা হয়, কিন্তু আমাৰ জ্যোতিষ শাস্ত্ৰত সূৰ্য দেৱতাকো গ্ৰহৰ খাতিৰতে ধৰা হয়। বাৰু যি কি নহওক, এইটো এটা বেলেগ টপিক, আহক আমি আমাৰ টপিকলৈ যাওঁ। সূৰ্য দেৱতা যদি বেয়া হয়, সূৰ্য দেৱতাৰ বা ৰিজাল্ট যদি আমি নাপাওঁ, তেনেহ'লে কি প্ৰতিকাৰ কৰা উচিত? চাওক, যেতিয়া কোনো জ্যোতিষে আপোনাক ক'ব যে সূৰ্য দেৱতাৰ প্ৰতিকাৰ কৰিব লাগে, তেনেহ'লে আপুনি প্ৰশ্ন কৰিব যে সূৰ্য দেৱতা লগ্নৰ মিত্ৰ নে শত্ৰু হয়। সূৰ্য দেৱতা লগ্নৰ মিত্ৰ নে শত্ৰু হয় এই কুৱেশ্যনটোত কৰিব, কাৰণ কিয়, এইটোৰ ওপৰতে ভিত্তি কৰি ৰিমেডি কৰা যায়। চাওক, সূৰ্য দেৱতাৰ কি কি ৰাশিৰ লগত মিত্ৰতা আছে আপোনালোকে জানি লওক। সূৰ্য দেৱতা মেষ ৰাশি, বৃশ্চিক ৰাশিৰ অধিপতি, মীন ৰাশি, ধনু ৰাশিৰ অধিপতি, কৰ্কটৰ লগত আৰু সিংহ ৰাশি নিজৰ ৰাশিৰ লগত সূৰ্য দেৱতাৰ মিত্ৰতা আছে। তাৰ ওপৰত বুধৰ লগতো মিত্ৰতা আছে, মানে কন্যা ৰাশি আৰু মিথুন ৰাশিৰ লগতো সূৰ্য দেৱতাৰ মিত্ৰতা আছে। এতিয়া কি কি লগ্নৰ ৰাশিৰ লগত মিত্ৰতা নাই, সেই ৰাশিকেইটা হ'ল মকৰ, কুম্ভ, দিশ আৰু তুলা ৰাশিৰ লগত মিত্ৰতা নহয়, আৰু তুলা ৰাশিত সূৰ্য দেৱতা নিছে। সেইকাৰণে মনত ৰাখিব, লগ্নটো চাই ল'ব যে লগ্ন কাৰ পৰিছে। যদি সূৰ্য দেৱতাৰ মিত্ৰ লগ্ন পৰিছে, তেনেহ'লে বিনা দ্বিধাই আপোনালোকে সূৰ্য দেৱতাৰ ৰত্ন ধাৰণ কৰিব পাৰে। যদিও সূৰ্য দেৱতা 6-8-12 ভাৱতো যদি থাকে, তথাপিও আৰামছে তেওঁ ৰত্ন পিন্ধিব পাৰে। আৰু সূৰ্য দেৱতা যদি লগ্ন মিত্ৰ হয়, যদি নিজ অৱস্থাত আছে, তথাপিও কিছুমান চাৰ্কামটেঞ্চেছত ৰত্ন পিন্ধিব পৰা যায়। কিন্তু সূৰ্য দেৱতাৰ যদি লগ্ন মিত্ৰ নহয়, ঠিক আছে, শত্ৰু লগ্ন হয়, তেতিয়াহ'লে সূৰ্য দেৱতাৰ কাৰণে ইয়াতে ৰত্নৰ পিন্ধিলে প্ৰব্লেম আহিব পাৰে। সেইকাৰণে সূৰ্য দেৱতাই ইয়াতে মন্ত্ৰ, দান, দক্ষিণা, বৈ থকা নদীত কিবা উটুৱাই দিয়া আদি ধৰণৰ হোম যজ্ঞ আদি যদি কৰা হয়, তেনেহ'লে সূৰ্য দেৱতাৰ ভাল ফল পোৱা যায়। যদি সূৰ্য দেৱতাৰ লগ্ন মিত্ৰ নহয় আৰু সূৰ্য দেৱতা 6-8-12 ভাৱত থাকে বা সূৰ্য দেৱতাৰ নিজ অৱস্থাত থাকে, তেনেহ'লে সূৰ্যৰ দশা, অন্তৰ্দশাত সূৰ্যই সদায় নিগেটিভ ৰিজাল্ট দিব। ঠিক আছে, সূৰ্যৰ ৰিজাল্ট সদায় নিগেটিভ আহিব। তো সেইটো কাৰণে কিছু বস্তু আমি ক্লিয়াৰ কাট জনা দৰকাৰ যে সূৰ্য দেৱতাৰ প্ৰতিকাৰ আমি কি কৰিম। কেতিয়াবা কি হয়, যোৱা ভিডিঅ'ত মোৰ কোৱা নহ'ল যে সূৰ্য দেৱতা কিছু গ্ৰহ যদি সূৰ্যৰ দ্বাৰা অস্ত হৈ যায়, অস্তৰ খাতিৰত যিকোনো গ্ৰহৰে ৰত্ন পিন্ধিব পৰা যায়। ঠিক আছে, চাওক, এতিয়া আমি গম পালোঁ যে বল সূৰ্যক যেতিয়া আমি গম পাওঁ যে সূৰ্য নিৰ্বলী, সূৰ্য নিৰ্বলী দুটা ধৰণে হ'ব পাৰে। এটা হ'ল কি, তেওঁৰ বল কম, সঁচাকৈ তেওঁৰ বল কম, জাতকক সূৰ্যৰ বলৰ দৰকাৰ আছে, যাৰ কাৰণে জাতকে যিকোনো বস্তু এচিভ কৰাত অসুবিধা হৈ আছে। যেনে সূৰ্য দেৱতা যদি লগ্নৰ মিত্ৰ হয়, তেওঁৰ যদি সৎবলত, সৎবল মানে কি কি হ'ব, যেনেকৈ আমাৰ দৃষ্টিবল থাকে, আমাৰ দিগবল থাকে, নতুনত বল থাকে, এনেকৈ 6টা বল থাকে, বা তাৰ ওপৰত সৰবৰ্গ থাকে। সৰবৰ্গ যদি সূৰ্য দেৱতা বলহীন হয়, যেনে লগ্নত যদি সূৰ্য বল কম, সৌৰাত যদি বল কম, ডেকানত যদি বল কম, বা নৱাংশত যদি বল কম, দ্বাদাংশত যদি বল কম, বা ত্ৰিশাংশত যদি বল কম হয়, তেনেহ'লেও সূৰ্য দেৱতাৰ এনে নিৰ্বলী হ'ব। কিন্তু লগ্নৰ মিত্ৰ সূৰ্য দেৱতাক আমি জেমষ্টনৰ বা ৰত্নৰ মাধ্যমেৰে বল দিব পাৰোঁ। যদি লগ্নৰ শত্ৰু হয়, তেনেহ'লে ৰত্নৰ মাধ্যমেৰে বল দিলে জাতকৰ কাৰণে প্ৰব্লেম আহিব পাৰে। ঠিক আছে, আৰু সূৰ্য দেৱতা যদি লগ্নৰ মিত্ৰ হয়, 6-8-12 ভাৱত থাকে, নিজ অৱস্থাটো থাকে, তেনেহ'লে কিছুমান চাৰ্কামটেঞ্চেছত সূৰ্য দেৱতাৰ ৰত্ন জাতক বা জাতিকাক পৰিধান কৰাব পৰা যায়। কিন্তু লগ্নৰ যদি মিত্ৰ হয়, এণ্টিপাৰ্টি হয়, যদি সূৰ্য 6-8-12 থাকে, সূৰ্য নিজ অৱস্থাকে খুব ৱৰ্ষ্ট ৰিজাল্ট দিয়া দেখা পোৱা গৈছে। যেতিয়া সূৰ্যৰ দশা, অন্তৰ্দশা পৰে, জাতক বা জাতিকাক খুব বেয়া ৰিজাল্ট আহে। সেইকাৰণে তেনেস্থলত কি কৰিব লাগিব, বা সূৰ্য দেৱতা যদি শত্ৰুগৃহী হয়, বা ভাল ঘৰটো যদি থাকে, সেই ভাল ঘৰবিলাকো সূৰ্য দেৱতাই বেয়া কৰি দিব যদি লগ্নৰ মিত্ৰ নহয় সূৰ্য দেৱতা। ঠিক আছে, সূৰ্য দেৱতা যদি লগ্নৰ মিত্ৰ নহয়, কিছুমান বস্তু আমি জানিব লাগিব। তাৰপিছত সূৰ্য দেৱতাই ৰিমেডি কি কি কৰিম, ইয়াতেতো সূৰ্য দেৱতা যদি লগ্নৰ মিত্ৰ নহয়, তাৰ কাৰণেতো জেমষ্টন বৰ্জনীয় হৈ গ'ল,
তেনে সূর্য দেবতা ইয়াতে মন্ত্রর দ্বারা মন্ত্র পাঠ হোম যজ্ঞ দান দক্ষিণা বা গ্রহর মূল আদি পরিধান করে বা গ্রহর কবচ আদি ধারণ করে গ্রহটো শান্ত করিব পৰা যায় আর জাতক বেনিফিট দিব পৰা যায়। ঠিক আছে, তো মন্ত্র মাতিলে কি কি সূর্য দেবতাক অর্ঘ ঢালি পানি ঢালি যদি আমি মন্ত্র মাতো, নামাতিলেও যদি সূর্য দেবতাক আমি নিয়মিতভাবে পানি অর্পণ করো জল অর্পণ করো তথাপিও সূর্য দেবতা শান্ত করিব পৰা যায়। যদি জল অর্পণ করার লগত ওম আদিত্যায় বিদ্মহে দিবাকারায় ধীমহি তন্ন সূর্যায় প্রসূদায় এই মন্ত্র জপ করো তথাপিও খুব ভাল পরিণাম পোৱা যায়। কিন্তু সূর্য দেবতার মন্ত্র যদি 108 বার মাতো, যে ওম ঘৃণি সূর্যায় নম বা ওম হ্রাং হ্রিং হাং সা সূর্যায় নম এই মন্ত্র যদি 108 বার জপ করো যথেষ্টখিনি ভাল পরিণাম পাও। বা তামৰ যদি কইন আমি যদি বৈ থকা নদীত উঠিয়াই দিওঁ তথাপিও সূর্য দেবতার নিগেটিভ এফেক্টর পৰা বচা যায়। বেলগছৰ শিপা যদি আমি আনি হাতত পরিধান করো তথাপি সূর্য দেবতার নিগেটিভ এফেক্টর পৰা বচা যায়। বহুত ধরনের ক্রাইটেরিয়া আছে সূর্য দেবতাক শান্ত করা। তো আপনাদের সেইকাৰণে জ্যোতিষীজনে যেতিয়া কব যে সূর্য দেবতা আপনার কারণে প্রবলেমেটিক প্ল্যানেট হয়, তো কি আপনি সূর্যর প্রতিকার করব লাগবে, এখানে বারে বারে সুধি লব যে সূর্য দেবতা লগ্নর মিত্র নে শত্রু, লগ্নর মিত্র শত্রুর উপর ডিসাইড করেহে জাতক জাতক বা জাতিকার সূর্যর প্রতিকার দিয়া হয়। আর সেই প্রতিকার লয় জাতক বা জাতিকায় সূর্যর দশা অন্তর্দশাত যথেষ্টখিনি ভাল পরিণাম পায়। আর কেতিয়াবা দেখা পাব যে আপনি স্টোন এটা পিন্ধার এক সপ্তাহ বা এক মাহৰ ভিতৰতে আঙুলিটো ক্ৰেক হৈ গৈছে, তাত ভয় কৰিবলগীয়া একো কথা নাথাকে। সূৰ্য দেৱতাৰ তাৰমানে আপোনাৰ কুণ্ডলীখনত পাৱাৰ বহুত বেছি আছে, সেইকাৰণে ৰক্তটো ধাৰণ কৰাৰ লগে লগে ক্ৰেক হৈ যায়। সেইকাৰণে আপোনালোকে কি কৰিব, সূৰ্য দেৱতাৰ মন্ত্ৰ আদিৰ দ্বাৰা সূৰ্য দেৱতাক শান্ত কৰিব লাগিব, ইয়াত ৰত্নৰ মাধ্যমেৰে নহয়। আৰু কিছুমান কুৱেশ্যন আহে যে সূৰ্য দেৱতাৰ যদি ৰত্ন পিন্ধিলেও পিন্ধাৰ পিছত দুমাহ একমাহ ডেৰ মাহ বা লগে লগে যদি সূৰ্যৰ ৰত্নটো হেৰাই যায় কি ৰিজাল্ট, তাৰমানে কি হ'ল যে আপোনাৰ সূৰ্য দেৱতাৰ ৰত্ন একেবাৰে নালাগে। সূৰ্য দেৱতা আপোনাৰ এটা সময়ত বেয়া আছিল যদিও এতিয়া আৰু সূৰ্য দেৱতাৰ প্ৰতিকাৰৰ কোনো প্ৰয়োজন নাই, এইটো এটা ভাল চাইন হয়, এইটো নিগেটিভ চাইন নহয়। তো ৰত্ন যদি পিন্ধাৰ পিছত হেৰায় এইটো জাতক বা জাতিকাৰ কাৰণে শুভ চাইন বুলিয়ে দোষ কোৱা হয়। তো এনেকৈ আমি সূৰ্য দেৱতাৰ প্ৰতিকাৰৰ বিষয়ে আৰামছে জানিব পাৰোঁ। তো আপোনালোকৰ কণ্ডিশ্যন কি হ'ব যে যিজন জ্যোতিষীক দেখুৱাইছে তেওঁ পৰা সুধি ল'ব যে সূৰ্য দেৱতা লগ্নৰ মিত্ৰ নে শত্ৰু। আশা কৰোঁ এনেধৰণৰ ভিডিঅ'ই আপোনালোকক এষ্ট্ৰলজিৰ বিষয়ে জনাত সহায় কৰিব। যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।